फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपलोगों के साथ rzktutorial यूट्यूब चैनल হয় फ्रेंड आज এই ভিডিওটো আলোচনা কৰিম যে ছাত্র ছাত্রীৰ বাবে সুখবৰ আছে কাৰণ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে পাব 2000 টকা আৰু হোষ্টেলত যিসকলে থাকে তেওঁলোকে পাব মাহিলি 1000 কৈ টকা লগতে পাব শিক্ষা লোন আৰু এটো আপোনালোকে কেনেকৈ পাব আৰু কি তাৰ মানে কোনবিলাক ছাত্ৰ ছাত্ৰীয়ে পাব হেতু হবিকে এই ভিডিওটো আলোচনা কৰিম তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো ফ্ৰেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ तो फ्रेंड चाওক ইয়াত কি কোৱা হৈছে যে প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে 2000 কৈ টকা পাব হয় হেতু তাৰ মানে এই ডিগ্ৰী লেভেলৰ এডমিশন ফিজ আৰু হেতু বিনামূলীয়া দিছে আৰু সেই তাৰ এডমিশন ফিজৰ পৰিৱৰ্তে বিনামূলীয়া দিয়াৰ পৰিৱৰ্তে 2000 কৈ টকা দিব আৰু কিছুমানক দিব 1500 কৈ টকা এইটো ছাত্ৰ ছাত্ৰীসকলৰ বেংক একাউণ্টত সোমাই দিব আৰু ডিসেম্বৰ মাহত এইটো টকা সোমাই দিব তাৰ পিছতে এই ছাত্ৰ ছাত্ৰীসকলে এই টকাৰে কিতাপ কিনিব পাৰিব এইটো কথা কৈছে তাৰ পিছত কৈছে যে হোষ্টেলত যিসকল ছাত্ৰ ছাত্ৰী থাকে তেওঁলোকৰ 50% খৰচ চৰকাৰে বহন কৰিব এইটো আগত কৈছিল যে 750 টকা এটা দিব এজন হোষ্টেলত যিসকলে থাকে তেওঁলোকৰ 15 টকা এটা মাহিলি খৰচ যায় তাৰ 700 টকাহে চৰকাৰে দিব কিন্তু সেই 700 টকাৰ পৰিৱৰ্তে এইবাৰ চৰকাৰে ঘোষণা কৰিছে যে আমি অলপ কিছু হকা আৰু বেছিকৈ বঢ়াই দিলু যাতে গাৰ্জেন অলপ সহায় হয় আৰু ছাত্ৰ ছাত্ৰী যাতে ভালকৈ লেখাপঢ়া কৰিব পাৰে সেইভাবে 700 টকাৰ পৰিৱৰ্তে 1000 কৈ টকা দিব বুলি কৈছে আৰু লগতে শিক্ষা লোন পাব মানে 50000 টকা লৈকে ঋণ পাব আৰু এইটো কথা ঘোষণা কৰা হৈছে তো আপোনালোকে শুনক কি কৈছে ভিডিওটোত জুইসকলে পঢ়াৰ বাবে ঋণ লবৰ কাৰণে সাহস কৰে তাৰ মানে তেওঁলোকৰ নিজৰ ভৰিৰ ওপৰত মই নিজে থিয় হ'ব পাৰিম এই সকল লোক প্ৰবল আত্মবিশ্বাসী আৰু কিবা এটা কৰাৰ সপোনেৰে তেওঁলোকে বেংকৰ পৰা ঋণ লয় এই সকল কৃতি ছাত্ৰ ছাত্ৰী আমাৰ বাবে অভিনন্দনৰ যোগ্য ৰাজ্য চৰকাৰে জুৱা বাজেটত এখন আঁচনিৰ কথা ঘোষণা কৰিছিল যে যিসকলে এডুকেশ্যন লোন জুৱা 10 বছৰ 15 বছৰ যেতিয়াই নহওক কিয় ইভেন উইথ ৰেট্ৰস্পেক্টিভ এফেক্ট যে যেতিয়াই তেওঁলোকে লোন লৈছিলে তেওঁলোকৰ বেংকৰ একাউণ্টত আজিও যদি কিবা টকা ঘূৰাই দিবলগীয়া আছে 50000 টকা পৰ্যন্ত ৰাজ্য চৰকাৰে উভতাই দিব এই অনিৰুদ্ধ যাত্ৰাক আৰু এখোজ আগুৱাই লৈ গৈ আমি সিদ্ধান্ত লৈছো যে অসমত স্নাতকোত্তৰ শ্ৰেণীত বা পোষ্ট গ্ৰেজুৱেট ক্লাছেছত আৰু গ্ৰেজুৱেশ্যন যিবিলাক ল'ৰা ছোৱালীয়ে পঢ়ি আছে তেওঁলোকৰ বেংক একাউণ্টত 2000 আৰু 1500 টকা আমি ডিবিটি কৰিম ছাত্ৰ আবাস আৰু ছাত্ৰী নিবাসত যিবিলাক ল'ৰা ছোৱালীয়ে থাকে তেওঁলোকৰ মাহিলি 1500 টকাৰ যি খৰচ হয় তাৰে 750 টকা চৰকাৰে সাবসিডাইজ কৰা অৰ্থাৎ দেউতাক মাকৰ মূৰ কান্ধৰ পৰা কিছু হলেও বোজা আঁতৰাই লৈ যোৱা এইবাৰ আমি সিদ্ধান্ত কৰিছো যে এই বছৰ আমি প্ৰতি মাহে 750 টকাৰ পৰিৱৰ্তে 1000 টকাকৈ হোষ্টেলত থকা ল'ৰা ছোৱালীক আমি মেছ ডিউছৰ বাবে চৰকাৰৰ পৰা আমি সাবসিডি বা ৰাজ সাহায্য আগবঢ়াম